গাইজ মোৰ নাম বিজিতে এপ্ৰিচ হৈছে মোৰ ইউটিউব চেনেল মোৰ চেনেলটো প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু পিছত ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আৰু আজি মই লৈ আছোঁ জি টি এছ চেনেলছত কেনেকৈ গাড়ী এড কৰে আৰু এক্সাৰচাইজবিলাক কেনেকৈ এড কৰে জি টি এছ চেনেলছত গাড়ী এড কৰিব হ'লে জি টি এছ চেনেলছ গেমটো লাগিব আৰু এই তিনিটা তলত যে আছে এ পি কে টি এক্স চি টুল জি টি এ আই এন জি টুল আৰু জেড আৰ চিভাৰ অ'কে এই লেফ্ট চাইডৰ জি টি এ আই এম জি টুল আৰু জেটাৰ জিঅ'টো প্লে ষ্ট'ৰত পোৱা যাব আৰু বাকী তুমি ডাউনলোড কৰি ল'ব লাগিব মোৰ ডিছক্ৰিপশ্যনত লিংক থাকিব আৰু জি টি এ চেন এণ্ড্ৰইছ গেমটো যদি ডাউনলোড কৰিব লাগে মোৰ আগৰ ভিডিঅ' চাব ডিছক্ৰিপশ্যনত লিংক পাব আৰু তো গাড়ীবিলাকৰ ইণ্ট্ৰ' চাওক তাৰপিছত মই কেনেকৈ গেমত গাড়ীবিলাক এড কৰে আৰু টেক্সাস এড কৰে মই সেইবোৰটো খাম অ'কে ষ্টাৰ্ট কৰোঁ গাড়ী কেনেকৈ এড কৰে আৰু গাড়ীবিলাক ডাউনলোড কৰিবলৈ ডিছক্ৰিপশ্যন লিংক থাকিব পাঁচখন গাড়ী আছে পাঁচখনৰ ডিছক্ৰিপশ্যনতে লিংক থাকিব আৰু গাড়ীখনটো দেখিলে এইবাৰ কেনেকৈ এড কৰে প্ৰথমে আপুনি ডিছক্ৰিপশ্যন যাই লিংকৰ পৰা ডাউনলোড কৰি ল'ব লিংকৰ পৰা আৰু মই ৰখাম আপুনি যদি ক্ৰমেডি ডাউনলোড কৰে আপুনি ব্ৰাউজাৰ যিকোনো ইউজ কৰে আপোনাৰ ব্ৰাউজাৰ থাকিব মই ক্ৰমেডি ডাউনলোড কৰা হয় আৰু এই গেমবিলাক মানে কিবা গাড়ী এখন এড কৰিব হ'লে কেনেকৈ টাটা ট্ৰাক মই এটা টাটা ট্ৰাকখন সোমাই দিম আৰু মই এই ডিটেইলছখিনি ক'ম কেনেকৈ থাকে ফাৰ্ষ্টে আপুনি ইয়াৰ এইটো এক্সট্ৰেক ইয়াৰ চিনে এইটো এক্সট্ৰেক কৰি লওক আৰু পাছপৰ্ট হৈছে আৰু গেমটো যদি ভিডিঅ'টো কমপ্লিট নাচায় তেনেহ'লে গম নাপাবা
ভিডিওটো কমপ্লিট চাব লাগবে, পিছে নহলে আপুনি গাড়ীলে টেক্স আসলে বগা হয়ে থাকবে গাড়িখান, নহলে কালারিং বহিব নহয়। ওকে, তো পাসপোর্ট হয়েছে বঙ্গাইগাঁও গেমার। ওকে, ওকে, পাসপোর্টটা ভালকে চাই দিও আর ইয়াতে ওকে কই দিয়া। আপনি যাড়ি আপনার ইচ্ছা আপনি যা করা, আর এই ফোল্ডারটা আছে টাটা ট্রাক 2515 ট্রাক। ওকে, মানে ওকে, আর ইয়াতে এই লেখাব চাই লব, আর ইয়াতে এখন ফটো আছে এখন পিছত, আর ইয়াতে দেখা রাখব টেক্সাস বলে উইদাউট আলফা, উইদাউট আলফা তাতে অপশন আছে আমি দেখাইছো পিছত আপনি চাব, গোটেকিটা এক্সট্রাক্ট করে দেখাইছো। মানে দেখালো দুখন দেখাও, এই এম্বুলেন্সখনে হোক, ইয়াতে উইদাউট আলফা আছে আর উইথ আলফা আছে, উইথ আলফা ব্ল্যাক আর উইদাউট আলফা ব্ল্যাক, মানে বেলেগ বস্তুটা বেলেগ, আর তাতে অপশন থাকবে উইদাউট আলফা লেখা থাকলে উইদাউট আলফাত এড করব লাগব। এই টেক্সাস বলে টেক্সাস তো লিখা থাকে এই কপাল নাই, এই মানে টেক্সাস মানে টেক্সাস আছে ফিটরা সেইটার কারণে টেক্সাস নামটা থাকি দিছো, কিন্তু তাতে এড করবলগা হয় উইদাউট আলফা থাকবে, উইথ আলফা থাকবে, আনকম্প্রেস উইদাউট আলফা বা উইথ আলফা থাকবো, আর আনকম্প্রেস 32 থাকবে। ওকে, অপশন থাকবে, আমি সেই হিসাবত এটা লিখা আছে ফোল্ডারগুলাতে আপনি সেই হিসাবত এড করব, আর তার ফিটরা এই ডিটেলসখিনি আছে যে প্রত্যেক গাড়িখানের মানে হেরিট আছে, আর ওভার রাইট আছে এতে, আর এইটু চেক টেক্সার রিসেট হ্যাস। ওকে, এটা হচ্ছে যে হেৰি কৰি ল'বা আপুনি এই হিচাপত মানে ফটোখন প্ৰটেক্টৰ ফটোখন চাই কোনে বস্তুখিনি ঘূৰাই ল'বা, আৰু এই যে লাষ্টত যে আছে এইটো 256 বুলি লিখা আছে যে সেইটোৰ চাইজটো আপুনি নিজে কৰি ল'ব, 2000 কৰি ল'ব পাৰে আৰু 1000 কৰি ল'ব, আপোনাৰ ৰেম হিচাপে কৰি ল'ব, মোৰ ইমান ৰেম নহয়, 2GB ৰেম, মই সেইকাৰণে অলপ কম কৰাই লৈছোঁ, মানে এইটোৰ যিমান বাঢ়াবি সিমান বোলে বস্তুটো ক্লিয়াৰ হ'ব, গাড়ীগিলাৰ টেক্স আছেগিলা ফটোগুলা মানে যেগুলো কালার থাকি সেইগুলো গাড়িগুলো রঙগুলো ক্লিয়ার হব, বস্তু বেশি ভাল দেখব গাড়িগুলো। ওকে, আর তারপর আর একটা কাম আছে, এই প্লেসটা মই ইয়াতে নাই, মোর আওতে আছে, মই কাটি দিছো, ও আছে ইয়াতে, সরি, কুইক এডিট বলে আছে, এই প্লেস আরামসে পাওয়া যায়, লিঙ্ক ডিসক্রিপশনে থাকবে, হয়তো এই ডাল করব আপনি, আর ইয়াতে এই পাশে কই আছো এই দরকারি, আর ফার্স্ট ষ্টাৰ্ট কৰা আগতে আপুনি যেতিয়া আই এম জি টুল আছে যে এইটো অপেন কৰি লওক গাড়ী এড কৰিবৰ কাৰণে, এতিয়া অপেন কৰাৰ পিছত এতিয়া এণ্ড্ৰইড বুলি থাকিব, এণ্ড্ৰইড ডেটা কম ৰকষ্টাৰ জি টি এছ এ লাগিব, কম ৰকষ্টাৰ গেম জি টি এ গেমছ জি টি এছ এ। অ'কে, ক্লিক কৰি দিয়া, ফাইলত ক্লিক কৰি দিয়া, TXDB তাৰপিছত GTA3.img, অ'কে ক্লিক কৰি দিয়া, তাৰপিছত চিলেক্ট, তাৰপিছত ইয়াতে থ্ৰী ডটছ আছে যে ৰাইট চাইডে থ্ৰী ডটছত ক্লিক কৰি দিয়া, আৰু ইয়াতে এডছ ফাইলছ আছে, এডছ ফাইলছ উইথ ৰিপ্লেচ, অ'কে ইয়াতে ক্লিক কৰি দিয়া, তাৰপিছত এইটো ক্লিক কৰি দিয়া, তাৰপিছত ইয়াতে SD কাৰ্ড বুলি আছে, SD কাৰ্ডত ক্লিক কৰি দিয়া, ক্লিক কৰি দিয়াৰ পিছত আপুনি য'তে গাড়ীখন ৰাখিছে তাতে চাব, মই ৰাখিছোঁ ডাউনলোডত, ডাউনলোড আছে ডাউনলোড, ইয়াতে ফুলাৰ আছে টাটা ট্ৰাক, অ'কে এটা 2515 ট্ৰাক, অ'কে তাৰপিছত ইয়াতে DFF ফাইল আছে এখন, অ'কে এই DFF ফাইলখন ছিলেক্ট কৰি লোৱা, তাৰপিছত এড কৰি লওক, আপোনাৰ যদি ভাল ৰেম বা ভাল মোবাইল হয় তেতিয়া বস্তুটো বনাগালে হ'ব, অলপ কিন্তু মোৰ অলৰেডি এইগিলাখন ডালা আছে গাড়ীগিলা গেমৰ ভিতৰা, তথাপি এবাৰ তোমাক দেখাবৰ কাৰণে ভালকৈ ডালি আছোঁ গাড়ীগুলো।
তাৰপিছত থ্ৰী ডটত ক্লিক কৰাৰ পিছত আহিছে, থ্ৰী ডটত ক্লিক কৰাৰ পিছত ৰিভিল বুলি অপশ্যন আছে, তাৰ ৰিভিল, এই ৰিভিল অপশ্যনটোত ক্লিক কৰি দিয়া। আপোনালোকে ভাল মোবাইল ফোন ক'লে হ'ব আৰু এইটো হৈ থাকিব দিলে সোমাই দিয়া। তাৰপিছত এক্সাৰ্চৰ কাম আহিল, পি এক্স টি টুলটো অ'পেন কৰি লোৱা। অ'পেন কৰাৰ পিছত ৰাইটচাইডে অপশ্যন আছে, এইটো মই ৰেট যে কৰি আছে মোৰ সেইখিনি দেখাই আছোঁ এইটো। তাৰপিছত তাতে ক্লিক কৰি দিয়া ফল্ডাৰ অপশ্যন। তাৰপিছত আপোনাৰ এনেকৈ নোলাব পাৰে, মই বেক মাৰি দেখাইছোঁ, যদি নোলায় এতিয়া এই মই ৰেট অপশ্যন এই দেখি আছোঁ, টি এক্স টেক্স টি বি আছে, এতিয়া ক্লিক কৰি দিয়া। তাৰপিছত টি এক্স টি বুলি আছে, এইটোত ক্লিক কৰি দিয়া। তাৰপিছত এইটো অপশ্যন আছে টি এক্স টি ডট টি এক্স টি, টি এক্স টি, অ'কে সেইটো ক্লিক কৰি দিছোঁ। তাৰপিছত ইয়াতে চিলেক্ট বুলি অপশ্যন আছে তলত, এইটো চিলেক্ট কৰি দিয়া। চিলেক্ট কৰি দিয়া এই প্লাছ চিনডাল আছে, ইয়াতে ক্লিক কৰি দিয়া। আৰু ইয়াতে এই ৰেটটো আছে ফ্ৰম ইমেজেছ বুলি আছে, তাতে ক্লিক কৰি দিয়া। ইয়াতে অপশ্যন আছে, মই কৈছিলোঁ উইথ এলফা উইডাউট এলফা, অ'কে আনকম্প্ৰেন্স উইথ এলফা, আনকম্প্ৰেন্স উইডাউট এলফা, ইয়াত আনকম্প্ৰেন্স থাকিছোঁ বি পি, অ'কে বি পি, অ'কে ঠিক আছে। ইয়াৰ ফাইলখনৰ নাম আছিল, তাতে গাড়ীখনৰ আছিল পেৰাকখনৰ, ইয়াতে উইডাউট এলফা আছিল, অ'কে ইয়াতে ক্লিক কৰিলোঁ। তাৰপিছত এইগিলাখন মানে ব্লেক ফ'ল্ডাৰ ক্লিক কৰি থ'লে সেনেকুৱা হয়। তাৰপিছত ইয়াতে আছে অপশ্যনটো চাওঁ, তাতে 2515 ট্ৰাক, অ'কে ইয়াতে ক্লিক কৰি দিয়া। তাৰপিছত টেক্সাচ ক্লিক কৰি দিয়া, গোটেইখন চিলেক্ট কৰি লোৱা। আৰু বস্তুটো কি লিখা আছে সেই ফটোখন চাই ল'ব, ৰাইট, অ'কে। আৰু মোৰ হিচাপত এইটো হেৰি কৰি লৈছোঁ, আৰু অভাৰ ৰাইট ক্লিক কৰি দিবা, এইটো অভাৰ ৰাইট। আৰু তাৰপিছত চেক টেক্সাচ ৰিচেট হেষ্ট, অ'কে। তাৰপিছত তাৰপিছত যদি ইয়াতে আছে 256 বুলি অপশ্যন আছে, আপোনাৰ হিচাপত এইটো কৰি লোৱা, আপুনি বেছি কৰিলে একো প্ৰব্লেম নাই, আপোনাৰ মোবাইল হিচাপত চাই ল'ব। হায়েষ্ট 248 কৰি লোৱা, তাৰ ওপৰত কৰিলে বেছি লেগ কৰিব চাৰে, মোৰ অলপ ৰেম কমটো, মই 256 কৰি ল'লোঁ, অ'কে তাৰপিছত অ'কে কৰি দিয়া। চব প্ৰচেছ যেনেকৈ লিখা আছে তেনেকৈ ফটোগিলা চাই কিনে কৰি ল'বা, আৰু ফটোগিলাত নাম লিখা আছে ভিডিঅ' দৰ্পনা আনকম্প্ৰেছ এইগিলাখন লিখা আছে, আপুনি তাৰে পৰা চাই কিনে লৈ ল'ব, অ'কে। তাৰপিছত অ'কে কৰি দিয়া, তাৰপিছত এই কামবোৰ হৈ গৈছে, আপুনি ক্লিয়াৰ কৰি দিয়া। আপুনি ক্লিয়াৰ কৰাৰ পিছত কেমটো অ'পেন কৰা, আপোনাৰ যে চিলিয়া মোড আছে অলৰেডি আগৰ পৰা, তাৰ ওপৰৰ পৰা তলত শ্লাইড কৰা, ইয়াতে ক্লিক কৰি কেনে ইয়াতে এনেকৈ চিলেক্ট কৰিবা, ইয়াতে ক্লিক কৰি এনেকৈ শ্লাইড কৰিবা, অ'কে মই দেখাই দিওঁ। শ্লাইড কৰাৰ পিছত আপুনি কাৰ চইপ বুলি টু অপশ্যন দিব পাৰে, আৰু ভেহিকেল চপ চইপ, অ'কে ভেহিকেলত মানে অলপ প্ৰব্লেম নাই, বস্তুটো আখৰ নামগিলা মনত থাকিলে হৈ যায়, আৰু ট্ৰাকখনৰ নাম আছিল এইটো, ক্লিক কৰি দিয়া, আহি গৈছে, এইখন হ'ল আমাৰ এটা ট্ৰাক, অ'কে আপুনি চাই ল'ব পাৰে, অ'কে। তো তাৰপিছত মই কৈছিলোঁ যে ফাইল আছে এখন হেণ্ডেলিং ফাইল, অ'কে গানটোত যোৱা, গানটো আছে টাটা ট্ৰাক, অ'কে। তাৰপিছত এইখন টাটা এটা ট্ৰাক হেণ্ডেলিং চি এছ জি, অ'কে ইয়াতে ক্লিক কৰি দিয়ক, আপুনি কুইক এডিট বুলি জনাব কৰিব, ডিছক্ৰিপশ্যনত লিংক থাকিব, অ'কে। তাৰপিছত ইয়াতে লিখা আছে আপুনি নাম্বাৰটো ক্লিক কৰি লোৱা, আৰু ট্ৰাকখনৰ কি নাম তাতে চাই ল'বা, ট্ৰাকখনৰ নামটো মানে সেইটো নাম নহয়, বেক কৰিছোঁ এক্সিট, এইটো যে নাম আছে, চৰি এইটো যে নাম আছে চাই ল'বা, এইটোৰ নাম চাই কিনে তাতে হেৰি কৰিবা, বস্তুটো নামটো চাই কিনে ইয়াতে, অ'কে নামটো চাই ল'বা। তাৰপিছত ইয়াতে যাবা ডিভাইচ মেমৰি এণ্ড্ৰইড ডেটা, কম ৰকষ্টাৰ যেতিয়াই আছে গেম, কম ৰকষ্টাৰ গেম যেতিয়াই আছে, অ'কে এতিয়া ক্লিক কৰি দিয়া, অ'পেন, অ'পেন কৰাৰ পিছত ফাইল অ'পেন, টি এক্স টি বি, চৰি চৰি
টিএক্স টিভি নহয় ডাটা, অ'কে এই ডাটা অপশ্যনটো ডাটা ক্লিক কৰি দিয়া। আৰু ইয়াতে তলত তলত শ্লাইড কৰি যাই থাকা আৰু এইটো অপশ্যন আছে হেণ্ডেলিং চি এফ জি, অ'কে অপেন কৰি লোৱা। আপুনি ছফ্টৱেৰটোক কৈছিলোঁ যে ছফ্টৱেৰটোৰ নাম কুইকিডিট বুলি আছে, এইটো কুইকিডিটটো অপেন কৰি লওক। কুইকিডিটৰ ওপৰত আপোনাৰ ওচৰত বহুত ফাইল আছে, আপুনি ট্ৰাকখনৰ নাম গুচাই ল'ব। আপুনি য'তে ত'তে পেষ্ট নকৰিব, অলপ প্ৰব্লেম হ'ব। এইটো মই কাৰণে কৈছোঁ যে এম্বুলেঞ্চখন, মই কৈছোঁ এম্বুলেঞ্চখন বা যিকোনো গাড়ী হওক বস্তু অলপ পাল্টিব পাৰে যদি ফাইট কল ফিট নকৰে। এইটো লিখা আছে, নামটো চাই লওক, এইটো তাতে কমপ্লিট ছিলেক্ট কৰি লওঁ। এই 85, অ'কে 85,000 কমপ্লিট। তাৰপিছত আপুনি এইটো ৰিমুভ মুচি দিয়া, ইয়াতে ক্লিক কৰি কেনে একবাৰ টিপিলে মুচি যাব। ইয়াৰ তাৰপিছত এই কলম সেনেকুৱা আছে, এই অপশ্যনটো কলম হ'ব এনেকুৱা, তাত ক্লিক কৰি দিয়া। তাৰপিছত পেষ্ট বুলি আছে, পেষ্টত ক্লিক কৰি দিয়া। তাত হৈ গৈছে, পেক কৰি দিয়া। পেক কৰাৰ পিছত ইয়াতে ছেভ বুলি অপশ্যন আছে, ছেভটো ক্লিক কৰি দিয়া। ছেভটো ক্লিক কৰি দিয়া, তাত হৈ গৈছে। আপোনাৰ ট্ৰাকখন পাৰফেক্ট চলিব, অ'কে। আৰু আপোনাৰ যেনে এইগিলা ফাইলবোৰ যেনেকৈ ইউজ কৰা আৰু ফিল্ডটো ভালকৈ চাব নহ'লে, অ'কে। থেংক ইউ ফৰ ৱাচিং, বাই বাই।